Hello friends, আজি মই আপোনালোকৰ আগত এটা নতুন ৰেচিপি লৈ আহিছোঁ। এয়া পিঠাগুৰি আৰু চুজিৰে দি মালপোৱা বনাইছোঁ। এতিয়া এইটো কেনেকৈ বনাম তো দেখাওঁ আহক আপোনালোকক। ব্লগখন ষ্টাৰ্ট কৰোঁ। এয়া জহা চাউল গুৰি কৰি লৈছোঁ। ইয়াতে গুৰ দি দিছোঁ। অলপ চুজি দি দিছোঁ ইয়াতে। ভালদৰে এনেকৈ হাতে মিক্স কৰি দিব। ভালদৰে মিক্স কৰি দিব। মই এতিয়া এইখিনি অলপ টাইম ঢাকি থৈ দিম। এয়া মই এতিয়া ৰিফাইন তেল লৈছোঁ, গৰম হ'বলৈ দিছোঁ। ইয়াতে এয়া এনেকৈ ৰঙচুৱা হ'বলৈ দিব। এইটো আমাৰ হৈ গৈছে। এতিয়া এইটো নমাই দিম। এইখিনি চব মালপোৱা আমাৰ বনাই ৰেডি হৈ গ'ল। এইদৰে আপোনালোকে বনাব পাৰিব ঘৰতে। যদি আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পালে লাইক আৰু এটা ছাবস্ক্ৰাইব কৰি দিব নাপাহৰিব। থেংক ইউ।